নমস্কাৰ জনাইছো মোৰ ইউটিউব চেনেল নৰ্থ ইষ্ট এম আই লাইফ ষ্টাইল সকলোকে স্বাগতম জনাইছো। আমাৰ লগত আছে আজি ইয়ংগেষ্ট আই টি চি লিডাৰ সঞ্জয় বৰা ছাৰৰ চেলিব্ৰেশ্যন অনুষ্ঠান যিহেতু আজি আছে, আমি সকলোকে চেলিব্ৰেশ্যন অনুষ্ঠান চাম। আহক আমি সকলোৱে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি ভিডিঅ'খন চাই ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যিহেতু প্ৰতিদিনে এটা এটা ভিডিঅ' আপুনি ریاست وراج کا نظرانہ